কি খবৰ আপোনালোকৰ ভালনে? আশা কৰো সকলোৰে ভাল, মোৰো ভালে। আপোনালোকক ফিৰছে একবাৰ স্বাগত মে মেৰা আসাম মত ব্লগ মে। হিন্দীত ব্লগ বনাই থাকো, আপোনালোকেতো গম পায়ে। নাই, আজি হিন্দীত বনোৱা নাই, অসমীয়াত বনাইছো। আপোনালোকক স্পেচিয়েলি মই এটা কথা ক'ব বিচাৰিছো কি মোৰ 1K সাবস্ক্রাইবাৰ হৈ গ'ল অলৰেডি। আমি বজা আহেগা না ভিড়ো। ভাল লাগিছে বহুত, আপোনালোকে ইমান মৰম দিছে, মোৰ ভাল লাগিছে। এনেকে মৰম কৰি যাওক আগলৈও, যাতে মই 1K পা 1.5K হৈ যায়, সেইটোৱে আশা কৰোঁ। আৰু ইমান যে ছাপোৰ্ট কৰিছে আপোনালোকে, ভাল লাগিছে। তো আৰু এটা কথা কি গাইছ, মোৰ মানে বাইকখনত একৰা ববিক মাফলা এডাল লগালোঁ, সেইটোৱে চাউণ্ডটো শুনাম বুলি আজি এই ভিডিঅ'টো বনাইছোঁ আপোনালোকক। আৰু স্পেচিয়েলি আপোনালোকক মই এইটো কথা ক'বলৈ বিচাৰিছোঁ যে মই 1K ছাবস্ক্ৰাইবাৰ কমপ্লিট হৈ গৈছে। আৰু আকৌ এবাৰ কৈছোঁ বহুত বহুত ধন্যবাদ আপোনালোকক সকলোকে। তো এনেকৈ মৰম দি যাওক, ছাপোৰ্ট কৰি যাওক, ভাল লাগিব। আমিনো কিনো আৰু আৰুনো কিনো ক'ম, এই এগজাষ্টডাল লগালোঁ, চ' সেইটোকে আপোনালোকক দেখাম বুলি এই ভিডিঅ'টো বনাইছোঁ। আৰু আৰু এটা কথা ক'ম কি, মানে আপোনালোকেতো গম পাইছেই মোৰ বহুত দিন ভিডিঅ' একো দিব পৰা নাই, অলপ কামত বিজি আছিলোঁ। তো সেইটো কাৰণে ভিডিঅ' চিডিঅ' একো অহা নাছিলে ইমান দিনে। আজি ফাইনেলি এটা ব্লগ লৈ আহিছোঁ আপোনালোকৰ কাৰণে, আপোনালোকে চাব। তো এইডাল দেখিছে আপোনালোকে, মোৰ বেক চাইডে লাগি আছে মোৰ বাইকত। আৰু ইয়াৰ ইনষ্টলিঙৰ ভিডিঅ'টো আপোনালোকক মই দিব নোৱাৰিলোঁ, কাৰণ মই নিজে এইডাল লগাইছিলোঁ মানে। আৰু মই মোৰ ওচৰত মানে গ'প্ৰ' কেমেৰা বগেৰা কুছ ভি নাইয়ে না, ইচিলিয়ে উচিকে কাৰণ মে ইনষ্টলিং কা ভিডিঅ' নাই দে পায়া। তো সেইটো কাৰণে মানে এতিয়া চাব আৰু ভিডিঅ'টো, এইটো লগাই হৈ গ'ল। আপোনালোকক কেনেকৈ লগালোঁ মই তাৰে এনেই অলপ বুজাই দিম বাৰু কেনেকৈ লগালোঁ। তো এইটো ভিডিঅ'টো চাই লওক একবাৰ। এইডাল আপোনালোকেতো দেখিছে একৰাপ বিষয়, আৰু এইডাল বেণ্ড পাইপ হয়, এইডাল মই নিজে বনাইছোঁ মানে ঘৰতে, ঘৰত মানে দোকানতে বনালোঁ আৰু কি ক'ম। এইডাল আপুনি খুলিব পাৰিব, এইডোখৰ জইণ্ট এটা আছে, আপোনালোকে দেখিছে চাগে ভালকৈ ভিডিঅ'টো আপোনালোকক মই দেখাই দিছোঁ। এইডোখৰ জইণ্ট এটা আছে আপোনালোকে, এই জইণ্টটো পৰা আপুনি খুলিব পাৰিব। এইডোখৰত মানে কেটটো বহিছে এইডোখৰত, আৰু এইডোখৰত মানে জইণ্ট এটা আছে, এইডোখৰতো আপোনালোকে দেখিছে এইডোখৰত জইণ্ট এটা আছে। এইডোখৰত মই অলপমান এমচিল লগাই দিছিলোঁ, বেছি নহয় অলপমান, অকণমান মানে লিক হৈ আছিলে এয়াৰটো, সেইটো কাৰণে লগাই দিলোঁ ইয়াত। আৰু এডাল অৰিজিনেলডাল হয় বেণ্ড পাইপ, এই অৰিজিনেল বেণ্ড পাইপডাল মই এইডোখৰতে কাটি দিলোঁ মানে, এইডোখৰত কাটি পিনি আপোনাৰ এইডোখৰত ভিতৰত ভুচিং এটা ভৰাই থোৱা আছে। এই ভুচিংটো মানে এইটো ছাইডেও সমান, এইটো ছাইডেও সমান। আৰু মোৰ যোনডাল অৰিজিনেল চাইলেঞ্চাৰ পাইপডাল আছিলে ন, সেই চাইলেঞ্চাৰ পাইপডালো মানে এই ভুচিংটোৰ লগত সোমাই যায় ইয়াত। যদি মই এতিয়া মানে আপোনালোকক দেখাম বাৰু নেক্সট ভিডিঅ' এটা বনাই পিনি দেখাম, যেতিয়া মই এইডাল চেঞ্জ কৰিম তেতিয়া মই আকৌ অৰিজিনেলডাল লগাবই লাগিবই ন। অৰিজিনেলডাল যেতিয়া মই লগাম আপোনালোকক এইডাল মই লগাই পিনি সেইটো ভিডিঅ'ত মই দেখাই দিম। কিন্তু এই ভিডিঅ'টোত আপোনালোকক জাষ্ট মই মানে চাউণ্ডটোহে শুনোৱাম বুলি মানে এই ভিডিঅ'টো বনাইছোঁ। তো এইটো আপোনালোকে বুজি পাই গ'ল চাগে কেনেকৈ কি কৰিলোঁ মই। এইডাল মই নিজে লগালোঁ, আৰু এইডোখৰত এটা ভুচিং এটা সোমাই আছে ইমানটোমান, এইডোখৰতো এটা ভুচিং, এইটো এইফালৰ পৰা সোমাই গৈছে, এইটো এইফালৰ পৰা সোমাই গৈছে। তো এইটোৱে, আৰু অৰিজিনেলডালো ইয়াতো সোমাই যায় মানে, সেইটো হিচাপতে মই বনাইছোঁ মানে, আপোনালোকে বুজি পাই গ'ল এতিয়া। তো অলপ চাউণ্ডটো শুনক তেন্তে আপোনালোকে কেনেকুৱা লাগে। ইয়াত এতিয়া আপোনালোকে দেখিছে চাগে ইয়াত ডিপি কিলাৰটো লাগিয়ে আছে, এইটো আপোনালোকে দেখিছে চাগে ডিপি কিলাৰটো লগাই থোৱা আছে। তো ডিপি কিলাৰটো লগাই থ'লে বেছি মাত নোলায়, মই এতিয়া ডিপি কিলাৰটো লগাই পিনি আপোনালোকক অকণমান চাউণ্ড শুনাম, তাৰ ডিপি কিলাৰটো খুলি পিনিও আপোনালোকক অলপ চাউণ্ড শুনাম, কোনটো ভাল লাগে আপোনালোকে ক'ব। আৰু আপোনালোকে গম পায়ে আৰু একৰাপ বিকৰ চাউণ্ডটো কেনেকুৱা হয়, একবাৰ আপোনালোকে শুনক কেনেকুৱা পায়, তাৰপাছত মোক কমেণ্ট কৰিব। তো যদি ভিডিঅ'টো ভাল লাগিছে ক'ব, একবাৰ কমেণ্ট কৰিব। আৰু পাৰিলে তলত থকা এই ৰঙা কালাৰৰ যোনটো ছাবস্ক্ৰাইবাৰৰ চিনটো আছে সেইটো সোনকালে কোলা কৰি লওক, এতিয়া আৰু এনেকুৱা নেক্সট ভিডিঅ' মোৰ আহি আছে, তো আপোনালোকে দেখিবলৈ পাব। তো চাই শুনি লওক এবাৰ চাউণ্ডটো। প্ৰথমতে এতিয়া আপোনালোকক মই আপোনালোকক এতিয়া ডিপি কিলাৰটো লগাই পিনি অকণমান চাউণ্ড শুনাম, আৰু তাৰপিছত খুলি পিনি চাউণ্ড দেখাম মানে। আপোনালোকে বাইকখনৰ লুকছটো এতিয়া দেখিছে নাই কেনেকুৱা আহিছে, অলপ মানে জেহেৰিলা হৈ আছে না, সেইটোৱে মানে অলপ মানে ভাল লাগিছে আৰু। আপোনালোকে এইফালৰ পৰা লুকছটো চাই লওক কেনেকুৱা লাগিছে এবাৰ কমেণ্ট কৰিব। সেইটোৱে হয়, অলপ চাউণ্ডটো আপোনালোকক শুনোৱাইছোঁ এতিয়া, আপোনালোকে শুনি চাব। তো চাওঁ এইটো আপোনালোকে অকণ এক্সেলডাল দি দিওঁ অলপ, এইটো আপোনালোকে দেখিছে অলপ অফ কৰি ল'লোঁ। তো ৰ'ব,
এটা ডিপি গিলার তো আপনা লোক অটোয়াই পনি সাউন্ড তো ম হুনাই দিম আর এটা লগাউতে মানে ম এইটো 20 টাকা দি পনি এলেঙ্কি এটা কিনি আনিলো এইটো আপনা ডিপি গিলার তো ইয়া পা খুল খায় আপনা লোক এটো গম পায় তো এ এলেঙ্কি ডাল ম মানে 20 টাকা ললে এ নট তো খুলিব কানে স্পেশালি কিনা হল মানে মোবাইল ধর খুলি লব লাগে এইটো খুলি পিনি খাই দিম বাৰু পুৰা প্ৰচেছটো মই এনেও তো ভিতৰত সোমাই গ'ল এইটো কোনো কথা নাই বাৰু এইটো ওলাই যাব এইটো দেখিছে ইয়াৰে কৈ দিছোঁ আপোনালোকক এতিয়া চাউণ্ডটো শুনোৱাই দিছোঁ একবাৰ চাই লওক আপোনালোকে চাউণ্ডটো আপোনালোকে শুনিলে চাগে তো এইটোৱে চাউণ্ড আৰু এই বাইকখন এতিয়া লুকচটো এনেকুৱাই আহি আছে তো আপোনালোকৰ ৰাস্তাত গৈ থকা মই চাউণ্ড এটা শুনাম বাৰু পাছত এতিয়া এইটো ব্লক দিয়া ৰাস্তা আপোনালোকে দেখিছে চাগে এইফালে ব্লক দিয়া ৰাস্তা হয় সেইটো কাৰণে আপোনালোকে ৰাস্তাত যাওঁতে মই আপোনালোকক চাউণ্ড এটা শুনাম তো চাউণ্ডটো এবাৰ ওচৰৰ পৰা ভালকৈ শুনি চাওক কেনেকুৱা লাগিছে মানে অলপ গোটায় আৰু চাউণ্ডটো ভালেই লাগে চলাই তো সেইটোৱে আৰু আজি ভিডিঅ' তো আপোনালোকক মই ৰাস্তাত যোৱা অলপ ক্লিপছ দেখাই আছোঁ আপোনালোকে চাই ল'ব তো আপোনালোকে চাই থাকক বাইকখনৰ মাতটো কেনেকুৱা হ'লে অলপ চলাই পিনি দেখাইছোঁ আপোনালোকক ভিডিওটো আপোনালোকে চাই কেনেকুৱা পালে ক'ব আৰু নেক্সট ভিডিঅ'ত অতি সোনকালে লগ পাই আছোঁ আপোনালোকক আজিলৈ ভিডিঅ'টো ইমানেই আৰু আকৌ এটা নতুন অন্য এটা ভাল ভিডিঅ' লৈ পিনি আপোনালোকক লগ পাম আৰু এতিয়া আমি গৈ আছোঁ ঘৰলৈ আমি দুয়োটাই গৈ আছোঁ আৰু ইও আছে লগত চিনি পাই যে আমি দুটাই আছোঁ তো এতিয়া আমি ঘৰলৈ যাম লগ পাম অতি সোনকালে জয় আই অসম দিয়ক জয় আই অসম